নিশ্চিত ভাবে যদি আৰু মই এনেকৈ ইয়াতে বহি বহি আপোনাৰ লগত কথা পাতি থাকোঁ, মোক নকৰোঁ মানুহে ভাল পাব। টিভিত দেখিছিলোঁ বুলি কয়, যিবিলাকে অ' টিভিত দেখিছিলোঁ এনেকৈ কৈ দিয়ে। সেইকাৰণে মই এতিয়া একদম কাইলৈ মানৰ পৰা প্ৰায় 20 দিন একদম নাজিৰা পৰা ওলাই নাহোঁ। অঁ 100% কাইলৈ পৰা ইয়াত মই য'তে যাওঁ আজিকালি অ' বহুত নম্বৰ লগ পালোঁ, টিভিত দেখা পালোঁ বুলি কৈ দিয়ে। সেইকাৰণে মোৰ অলপ বেয়া হৈছে কথাটো। মানে সেইটো মানে মোক আকৌ দেখাৰ লগে লগে মোক ভাল পাবৰ কাৰণে আগতে সদায় ভাল পাইছিলে, সদায় লগ পায়। এতিয়া মানে অকণমান মানে মই যে আপোনাৰ লগত কথা পাতি থাকোঁ সেইকাৰণে অলপমান নাজিৰাত যোৱা কমি গ'ল মানে। এইটো মোৰ দায়িত্বৰ কাৰণে, কাৰণ বিৰোধী পক্ষৰ দলপতি হিচাপে মই বিভিন্ন সময়ত যেতিয়া আমাক আক্ৰমণ কৰে শাসক পক্ষই, মই তেতিয়া বিৰোধী দলৰ হৈ আপোনালোকৰ আগত কিছু কথা জনাবলগীয়া থাকে। আৰু এইখিনি জনাবলৈ মই যিহেতু এখন সৰু চহৰত মোৰ ঘৰ নাজিৰাত, তাত আপোনালোকৰ নিচিনাকৈ বহুতখিনি মানুহ লগ নাপাওঁ, সেই গতিকে গুৱাহাটীত মানে মই থাকিব লগা হয়। এইটো আৰু উপায় নাই, মোৰ কামৰ তাগিদা আৰু।